বন্ধুসকল আজি আমি দেখুৱাম যে আপোনালোকে ই ভি এম মেচিনত ভোট কেনেকৈ দিব যেতিয়া আপুনি ভোট দিবলৈ যাব তেতিয়া বিয়ালৈ দিয়া ভোটাৰ শ্লিপখন লগত লৈ যাব য'ত আপোনাৰ ভোটাৰ লিষ্টৰ ক্ৰমিক নম্বৰটো থাকিব আপুনি যেতিয়া ভোট দিবলৈ ভোটিং চেণ্টাৰত প্ৰৱেশ কৰিব তেতিয়া ছবিত দেখুৱাৰ দৰে এটা পৰিৱেশ আপুনি দেখা পাব এতিয়া প্ৰথমে আপুনি য'ত দুজন ব্যক্তি একেলগে বহি আছে তাৰ প্ৰথমগৰাকীক আপোনাৰ বিয়ালৰ শ্লিপত থকা ভোটৰ ক্ৰমিক সংখ্যাটো ক'ব আৰু তাৰপিছত আপুনি আই ডি প্ৰুফ হিচাপে পান কাৰ্ড ভোটাৰ আই ডি ড্ৰাইভিং লাইচেঞ্চ বা যিকোনো এনেধৰণৰ এটা আইডি প্ৰুফ দেখুৱাব লাগিব ইয়াৰ পিছত আপুনি দ্বিতীয়গৰাকী পলিং অফিচাৰৰ ওচৰলৈ যাব লাগিব দ্বিতীয়গৰাকী পলিং অফিচাৰে আপোনাক এখন বহীত চহী কৰিবলৈ দিব তাৰপিছত আপোনাৰ নখত এটা দাগ দি এখন ক্ৰমিক নম্বৰ থকা শ্লিপ দিব আৰু আপুনি এই শ্লিপখন লৈ ঠিক এনেদৰেই তৃতীয়গৰাকী পলিং অফিচাৰৰ ওচৰলৈ যাব লাগিব আৰু আপোনাক দিয়া ক্ৰমিক নম্বৰৰ শ্লিপখন আপুনি তৃতীয়গৰাকী পলিং অফিচাৰক জমা দিব লাগিব আৰু শ্লিপখন জমা দিয়াৰ পিছত আপুনি ভোটিং কম্পাৰ্টমেণ্টলৈ যাব লাগিব আৰু ভোটিং কম্পাৰ্টমেণ্টৰ ভিতৰত আপুনি ঠিক এনেধৰণৰ দুবিধ সঁজুলি দেখা পাব ইয়াৰে সৌফালৰ সঁজুলিটোক কোৱা হয় ভি ভি পেট আৰু বাওঁফালৰটোক কোৱা হয় বেলট ইউনিট এই দুবিধ সঁজুলি বা মেচিনৰ উপৰিও আৰু এটা মেচিন থাকে যিটো থাৰ্ড পলিঙৰ ওচৰত থাকে যিটোক কোৱা হয় কণ্ট্ৰল ইউনিট আৰু কণ্ট্ৰল ইউনিটটো বেলট ইউনিট আৰু ভিভেদৰ লগত সংযোগ হৈ থাকে আৰু থাৰ্ড পলিঙে কণ্ট্ৰল ইউনিটত বুটন টিপি আপোনাক ভোট দিবলৈ দিব যেতিয়া আপুনি বেলট ইউনিটত ভোট দিবলৈ যাব তেতিয়া আপুনি লক্ষ্য কৰিব যে প্ৰতিটো নামৰ এগেইনষ্টে সেই পাৰ্টিৰ চিম্বলসমূহ এনেধৰণে দিয়া থাকে ধৰা হ'ল আপুনি ৰাম নামৰ ব্যক্তিগৰাকীক ভোট দিব এতিয়া ৰাম নামৰ বিপৰীতে পোনে পোনে যিটো নীলা বুটন থাকে সেই বুটনটো আপুনি টিপি দিয়ক ঠিক একেদৰে আপুনি যদি ৰহিম নামৰ ব্যক্তিগৰাকীক ভোট দিয়ে তেনেহ'লে তেওঁৰ নামৰ বিপৰীতে পোনে পোনে থকা নীলা বুটনটো টিপি দিয়ক আৰু আপুনি যিটো বুটন টিপিব ঠিক তাৰ ওচৰতে থকা এনেধৰণৰ ৰঙা সৰু বাল্ব এটা জ্বলি উঠিব আৰু লগে লগে আপুনি যিটো ছবিত ভোট দিছে সেই ছবিটো আপুনি ভিভিপেটৰ ডিছপ্লেত ঠিক এনেধৰণে দেখা পাব ভোটিং কম্পাৰ্টমেণ্টত বেলতিনিটো ঠিক এনেধৰণে ৰাখি থ'ব আৰু এইটো যিহেতু ডেম' ইয়াত নাম আৰু ছবিসমূহ দিয়া হোৱা নাই আপুনি যেতিয়া ভোটিং কম্পাৰ্টমেণ্টত যাব তেতিয়া আপুনি নাম আৰু ছবিসমূহ দেখা পাব ইয়াৰ পিছত এনেকৈ আপুনি আপোনাৰ পচন্দৰ কেণ্ডিডেটৰ নীলা বটনটো টিপি দিব আৰু তাৰপিছত আপুনি ভি ভি পেটত আপুনি ভোট দিয়া চিম্বলটো এনেকৈ দেখা পাব ইয়াত যিহেতু কোনো ধৰণৰ নাম আৰু ছবি নাছিল গতিকে এনেধৰণে আলফা চিম্বল আহিছে ইয়াৰ পিছত মেচিনটোৱে এটা বিপ চাউণ্ড কৰিব আৰু এই চাউণ্ডটো শুনা মানে আপোনাৰ ভোটদান ক্ৰিয়া সম্পূৰ্ণ হৈছে যদি আপুনি এই চাউণ্ডটো নুশুনে তেনেহ'লে আপোনাৰ ভোটদান সম্পূৰ্ণ হোৱা নাই গতিকে চাউণ্ডটো শুনিহে আপুনি বাহিৰলৈ ওলাই আহিব ধন্যবাদ